হাই এভৰিৱান, কি খবৰ সকলোৰে? আশা কৰিছোঁ সকলো নিশ্চয় ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ এটা মই বনোৱা ধৰণেৰে ঔটেঙা আৰু মাছৰ ৰেচিপি লৈ আহিছোঁ। তো ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। ৱেলকাম টু মাই ইউটিউব চেনেল তৃষ্ণাছ ৱৰ্ল্ডৰ অন্য এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া মই ইয়াতে মাছখিনিত নিমখ হালধি সানি লওঁ। মই এইখিনি এটা লৈছোঁ কাটি আৰু এটা আলু দিছোঁ আৰু দুটা বিলাহী। এইখিনি মই বইল হ'বলৈ দিম। এতিয়া কিছুমানে আপোনাৰ ঔখিনি কি কৰে থেতেলিয়াই লৈ পেলাই বনায়, কিন্তু মই বইল কৰি পেলাই বনাওঁ। তো মই এইখিনি চিটি মাৰিম। এতিয়া অকণমান নিমখ দিছোঁ। এতিয়া মই মাছখিনি ফ্ৰাই কৰি ল'ম। কেৰাহীখন পাতিছোঁ, কেৰাহীখন গৰম হৈছে। এতিয়া ইয়াতে মই তেল দিম। মই অকণমান তেলত বনাম, যিহেতু আমাৰ স্বাস্থ্যৰ কাৰণে তেলটো খুবেই বেয়া, গতিকে ট্ৰাই কৰোঁ অকণমান কমকৈ বনাবলৈ। মোৰ বেছি হৈছিলে বাৰু, এতিয়া ডক্তৰেও মানা কৰিছে তেলটো কমকৈ খাব দিছে। তেলটো কমকৈ খাব লাগে আচলতে আমি সকলোৱে। এতিয়া মাছখিনি ফ্ৰাই কৰি ল'ম। এতিয়া মই মাছখিনি ফ্ৰাই কৰিম ইয়াতে। এয়া মোৰ মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। দেখিছেনে মই ইমান অকণমানি তেলতে ফ্ৰাই কৰিছোঁ, কি ধুনীয়াকৈ হৈ গৈছে। যিসকলে কমকৈ খাইছোঁ ঠিকেই আছে তেলটো, কিন্তু যিসকলে বেছি খাই কমকৈ খাবলৈ ট্ৰাই কৰিব। আমি তেলটো কমকৈ খোৱাটো বহুত বেছি জৰুৰী মানে। এতিয়া মাছখিনি মোৰ হৈ গ'ল ফ্ৰাই কৰা। এতিয়া আৰু অকণমান দিম তেল। এতিয়া মই তাতে দিম অকণমান পাঁচফোৰণ, এইখিনি পাঁচফোৰণ দিছোঁ, ফুটিবলৈ দিম। পাঁচফোৰণখিনি ফুটাৰ পিছত দিম তেজপাত দুখিলা। এতিয়া এইখিনি যে বইল কৰিছিলোঁ মই ঔটেঙা, আলু আৰু বিলাহী, এইখিনি ইয়াতে মই এতিয়া এইখিনি অকণমান মই ফ্ৰাই কৰিম এতিয়া। আৰু এইখিনি ঔটেঙা যে বইল কৰিছিলোঁ সেই পানীখিনি ইয়াত দি দিব লাগিব, তেতিয়াই আৰু ভাল লাগিব। অকণমান টেঙা ভাতটো ভালকৈ আহিব। ইয়াতে এতিয়া সোৱাদ অনুসৰি নিমখ দিছোঁ, তাৰপিছত দিম হালধি, এইখিনি মোৰ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া ইয়াতে ঔটেঙাৰ যে পানীখিনি আছিলে এইখিনি দি দিম। আৰু অকণমান পানী দিম মই, কাৰণ জোলটো খাই মজা আছে টেঙাৰ। অকণমান মই গৰম পানী দিছোঁ। আমি যিহেতু মানুহ বেছি নহয়, 3টা মানুহ আমাৰ হৈ যাব। এতিয়া আঞ্জাখিনি উতলিলে এতিয়া মই ইয়াতে মাছখিনি দি দিম ফ্ৰাই কৰি থোৱা।
আৰু দুটা কেঁচা জলকীয়া দিম। বিশেষ একো দিবলগীয়া নাই টেঙাৰ আঞ্জাত। মই বিশেষকৈ নিদিওঁ একো, এনেকৈ বনাওঁ মই। খুব টেষ্টি হয়, যেনেকৈ হ'লে একো নিদিলেও ভাল লাগে খাবলৈ। এতিয়া মোৰ মাছ টেঙা আঞ্জাখন হৈ গ'ল প্ৰায়। শেষত মই এইখিনি কচুৰি মেথি দিম। বিশেষকৈ মানে টেঙাৰ চব্জিত কচুৰি মেথি, টেঙাৰ জোলত মানে কচুৰি মেথি দিয়াটো বহুত টেষ্টি হয়। মই দিওঁৱে মানে, যদি আজিলৈকে কোনো দি পোৱা নাই তেতিয়াহ'লে প্লিজ দি চাবচোন। বহুত টেষ্টি, কিবা এক্সট্ৰা মানে টেষ্ট এটা আহি যায় চব্জিখনৰ। মই এইখিনি এটা টেষ্ট কৰি চাম। মজা হৈছে।